হয় এই কেলেংকাৰীৰ বাবে আনকি ভায়েক ভনীয়েকেও বিয়াত বহিছে দৰা কইনা হৈছে ভায়েক ভনীয়েক অৰ্থাৎ ভাতৃ ভগ্নীৰ মাজত বিয়া কাৰণ একমাত্ৰ আঁচনিৰ ধন আঁচনিৰ ধনৰ লোভত বিয়াত বহিল ভায়েক আৰু ভনীয়েক নমস্কাৰ প্ৰিয় দৰ্শক মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ হয় এনেকুৱা এটা ঘটনা সংঘটিত হৈছে যি নেকি চৰকাৰী আঁচনি হিতাধিকাৰীৰ সৃষ্টি কৰাৰ বাবে বিভিন্ন ধৰণৰ চমক সৃষ্টিকাৰী আঁচনি চৰকাৰে ৰূপায়ণ কৰি আহিছে আৰু এই চৰকাৰী আঁচনিৰ লোভত পৰি আনকি বিয়াত বহিবলৈ নিদিলে ভায়েক ভনীয়েকেও মুঠতে লাগে চৰকাৰী আঁচনিৰ ধন আৰু এনেকুৱা ধৰণৰ এটা খবৰে এই মুহূৰ্তত কিছু প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে চাঞ্চল্য সৃষ্টি কৰিছে প্ৰতিক্ৰিয়া স্বাভাৱিকতে হ'বই কাৰণ একে তেজৰ একে বংশৰ দুই পাত্ৰ পাত্ৰী এয়া কেতিয়াও আমাৰ সমাজত প্ৰচলিত ব্যৱস্থা নহয় বিশেষকৈ হিন্দু সনাতনী ধৰ্মৰ ক্ষেত্ৰতে হওক এনেকুৱা ধৰণৰ ভাতৃভগ্নীৰ মাজত বিবাহ অনুষ্ঠান অনুষ্ঠিত হোৱাৰ কোনো তেনেকুৱা নিয়ম নীতি নাই কিন্তু তেনেকুৱা এটা ঘটনাই এই মুহূৰ্তত কিছু প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে যে ভাতৃভগ্নী বিবাহ পাশত আৱদ্ধ হৈছে লক্ষ্য হৈছে চৰকাৰী আঁচনিৰ ধন এই আঁচনিৰ নামত পঁয়ত্ৰিছ হাজাৰ টকা লাভ কৰে হিতাধিকাৰীয়ে আৰু সেই পঁয়ত্ৰিছ হাজাৰ টকা লাভ কৰিবৰ বাবেই আনকি হোমৰ গুৰিত বহিলে সমূহীয়া বিবাহত হোমৰ গুৰিত বহিলে অগ্নিক সাক্ষী কৰি দৰা কইনাৰ ৰূপত দেখিবলৈ পোৱা হ'ল ভায়েক ভনীয়েকক স্বাভাৱিকতে আমাৰ সমাজত ইয়াকে লৈ এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে আৰু এক প্ৰকাৰ তোলপাৰ লগাইছে এই খবৰে বিয়া কেলেংকাৰী এইকাৰণেই কৈছোঁ যে এই আঁচনিৰ লোভত কেৱল ভায়েক ভনীয়েকে নহয় বহু বিবাহ বিবাহৰ দৰা কইনাই আনকি ভুৱাকৈ বিবাহ পাশত আৱদ্ধ হ'ল অৰ্থাৎ ভুৱা বিবাহ ভুৱা বিবাহ পূৰ্বে যদি বিয়া বিবাহ পাশত আৱদ্ধ হৈছে তেওঁলোকে পুনৰ বিয়াত বহিছে এনেদৰে দুবাৰ দুবাৰকৈ বিয়াত বহা বহু জোৰা দৰা কইনাক ধৰা পৰিছে শেহতীয়াকৈ এটা তদন্তত অনেক অভিযোগ আহিছে এই বিয়াক লৈ এক সমূহীয়া বিবাহ অনুষ্ঠান আৰু এই সমূহীয়া বিবাহ অনুষ্ঠানৰ পৰাই এই বিতৰ্কৰ সূত্ৰপাত হৈছে এই বিতৰ্কৰ সূচনা হৈছে আৰু এই সমূহীয়া বিবাহ অনুষ্ঠানৰে বহুকেইজোৰা দৰা কইনাক লৈ এই বিতৰ্কৰ সূত্ৰপাত হৈছে ক'ৰবাত যদি পূৰ্বে বিবাহবাসত আৱদ্ধ হোৱা দৰা কইনাক পুনৰ বিয়াত বহিছে চৰকাৰী আঁচনিৰ ধনৰ লোভত আন ক'ৰবাত আকৌ এনেদৰে এই সমূহীয়া দৰা কইনাৰ মাজতে ওলাইছে ভায়েক ভনীয়েক সম্পৰ্কত ভায়েক ভনীয়েক কিন্তু তেওঁলোকে বিয়াত বহিছে হোমৰ জুইক সাক্ষী কৰি বিয়া পাতিছে একমাত্ৰ চৰকাৰী আঁচনিৰ লোভত পঁয়ত্ৰিছ হাজাৰ টকা লাভ কৰিবৰ বাবে এনেদৰে বিয়াত বহিছে যি বিয়া কেলেংকাৰীক লৈ এই মুহূৰ্তত তোলপাৰ লাগিছে উত্তৰ প্ৰদেশ উত্তৰ প্ৰদেশৰ হাতৰছ উত্তৰ প্ৰদেশৰ হাত ৰছত এনেকুৱা কিছু আমোদজনক ঘটনা এই মুহূৰ্তত সন্মুখলৈ আহিছে এফালে আমোদজনক ঘটনা আৰু আনফালে বিতৰ্কিত ঘটনা আমোদজনক এইকাৰণেই যে চৰকাৰী আঁচনিৰ লোভত এতিয়া এনেদৰে নিজৰ মান সন্মানো আনকি মাটিৰ লগত মিহলি কৰি দিয়াৰ কুণ্ঠাবোধ কৰা নাই একাংশ লোকে এয়া কিহৰ কাৰণে হৈছে সেয়াও এটা চিন্তনীয় বিষয় কাৰণ এখন বিশেষ আঁচনি চৰকাৰখনে ৰূপায়ণ কৰিছিল সমূহীয়া বিবাহ আঁচনি মুখ্যমন্ত্ৰীৰ সমূহীয়া বিবাহ আঁচনি এখন জনপ্ৰিয় আঁচনি উত্তৰ প্ৰদেশ চৰকাৰৰ আৰু এই আঁচনিৰ অধীনতে প্ৰতি বছৰে সমূহীয়া বিবাহৰ আয়োজন কৰা হয় অতি দৰিদ্ৰ শ্ৰেণীৰ দৰা কইনাসকলৰ মাজত এক পবিত্ৰ সম্পৰ্ক বিবাহ বন্ধনৰ যি পবিত্ৰ সম্পৰ্ক আৰু সেই পবিত্ৰ সম্পৰ্কৰ বাবেই এই বিশেষ আঁচনিখন ৰূপায়ণ কৰিছে চৰকাৰে মুখ্যমন্ত্ৰীৰ সমূহীয়া বিবাহ আঁচনি আৰু এই আঁচনিৰ অধীনত পঁয়ত্ৰিছ হাজাৰকৈ টকা দিয়া হয় কইনাগৰাকীক তাৰপিছত বি নৱবিবাহিত দম্পতীক দিয়া হয় দহ হাজাৰ টকা আৰু বিয়াখনৰ খৰচৰ নামত দিয়া হয় ছয় হাজাৰ টকা অৰ্থাৎ যদি আপুনি গোটেই ধনখিনি গণে তেতিয়াহ'লে পঁয়ত্ৰিছ এইফালে দহ হাজাৰ দৰা কইনাৰ নামত পঞ্চল্লিছ হাজাৰ আৰু আনফালে বিয়াৰ খৰচৰ বাবদ ছয় হাজাৰ টকা একাৱন্ন হাজাৰ টকা লাভ কৰে এজোৰা দৰা কইনাই গতিকে এই দৰা কইনাসকলৰ মাজত এই আঁচনিখন যথেষ্ট এখন জনপ্ৰিয় আঁচনি বিশেষকৈ দৰিদ্ৰ শ্ৰেণীৰ অতি পিছপৰা আৰ্থিকভাৱে অনগ্ৰসৰ এই দৰা কইনাসকলৰ বাবে চৰকাৰে এই বিশেষ আঁচনিখন ৰূপায়ণ কৰিছে কিন্তু এই আঁচনিখনেৰে এতিয়া সুবিধা ল'বলৈ অবৈধভাৱে আগবাঢ়ি আহিছে একাংশ দৰা কইনা যি নেকি একাংশ দৰা কইনা ইতিমধ্যে বিবাহ পাশত আৱদ্ধ হৈছে পুনৰ তেওঁলোকে নতুনকৈ বিবাহ হোৱা দেখুৱাই চৰকাৰী আঁচনিত ধন লুটাৰ ফণ্ডি পাতিছে আৰু এই ফণ্ডীত আকৌ সহযোগিতা আগবঢ়াইছে বা এই ফণ্ডিখন আগবঢ়াই দিছে চৰকাৰী বিষয়ববীয়াই পৌৰ নিগমৰ হাতৰছৰ পৌৰ নিগমৰ এগৰাকী বিষয়াৰ বিৰুদ্ধে এইখিনি অভিযোগ উখাপন হৈছে যে এই বিবাহৰ নামত ভুৱা বিবাহ সম্পন্ন কৰি এইজন দালালৰূপত আৱিৰ্ভাৱ হৈছে পৌৰ নিগম হাতৰছ পৌৰ নিগমৰ এগৰাকী বিষয়া আৰু এই বিষয়াগৰাকীয়ে এই সমগ্ৰ কেলেংকাৰী সংঘটিত কৰাৰ তথ্য লাভ কৰা হৈছে এক্সক্লুচিভ তথ্য এই মুহূৰ্তত সন্মুখলৈ আহিছে আৰু সেইবাবেই এতিয়া এছ ডি এম হাতৰছৰ এছ ডি এমগৰাকীয়ে দণ্ডাধীশৰ এই বিষয়টোত হস্তক্ষেপ দেখিবলৈ পোৱা হৈছে আৰু দণ্ডাধীশে ইতিমধ্যে সমগ্ৰ বিষয়টোৰ এটা সঠিক তদন্ত কৰা হ'ব বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে বিশেষকৈ খবৰ আহিছে যে এই আঁচনিৰ অধীনত চিকনৰাওত চিকনৰাওত বাস কৰা দুই বিবাহিত দম্পতীয়ে পুনৰ বিবাহপাশত আৱদ্ধ হৈছে ইয়াৰ উপৰি ভাতৃভগ্নীৰ কথা আমি জনালোঁ ভাতৃ ভগ্নীয়ে ইজনে সিজনক বিয়া কৰাইছে ইজনে সিজনক হোমৰ গুৰিক সাক্ষী কৰি বিয়াত বহিছে চৰকাৰী আঁচনিত ধন লাভৰ বাবে আৰু স্থানীয় লোকসকলে হাতৰছৰ স্থানীয় লোকসকলে এই সন্দৰ্ভত অৱগত কৰিছে আৰক্ষীক অৱগত কৰিছে দণ্ডাধীশৰ আগত অভিযোগ দাখিল কৰিছে আৰু সেই অভিযোগৰ ভিত্তিত ইতিমধ্যে তদন্ত আৰম্ভ কৰা হৈছে এই বিয়া সমূহীয়া বিবাহখন অনুষ্ঠিত হৈছিল তেইছ চনৰ পোন্ধৰ ডিচেম্বৰত দুহেজাৰ তেইছ চনৰ পোন্ধৰ ডিচেম্বৰত অনুষ্ঠিত হৈছিল এই সমূহীয়া বিবাহ অনুষ্ঠান আৰু এই সমূহীয়া বিবাহ অনুষ্ঠানত দুশ সোতৰ জোৰা দম্পতীৰ মাজত বিবাহ সম্পন্ন কৰা হৈছিল চৰকাৰীভাৱে চৰকাৰী আঁচনি লাভ কৰাৰ বাবে এই সুবিধা প্ৰদান কৰা হৈছে য'ত অতি অনগ্ৰসৰ দুখীয়া দৰিদ্ৰ পিছপৰা শ্ৰেণীৰ লোকসকলে বিবাহ যাতে সম্পন্ন কৰিব পাৰে সকলোৰে সপোন থাকে নিজৰ বিয়াখন ভালদৰে পতাৰ সকলোৰে এটা সপোন থাকে বিয়াখন ভালদৰে পাতিবলৈ সকলোৰে এটা সপোন থাকে কিন্তু সেই সপোন পূৰণ কৰাত মুখ্যমন্ত্ৰীৰ সমূহীয়া বিবাহ আঁচনিয়ে বিশেষভাৱে উপকৃত কৰিছে দৰিদ্ৰ শ্ৰেণীৰ লোকসকলক আৰু তাৰেই সুবিধা গ্ৰহণ কৰিছে সেই আঁচনিৰ এনেদৰে সুবিধা গ্ৰহণ কৰিছে অসৎ উপায়েৰে একাংশ লোকে য'ত নেকি হাত উজান দিছে পৌৰ নিগমৰ কৰ্মচাৰীয়ে পৌৰ নিগমৰ কৰ্মচাৰীৰ জৰিয়তে এই সামূহিক বিবাহ আঁচনিৰ ধন লুটিবলৈ এক ফণ্ডি পাতিছে এক জাল পাতিছে আৰু এই ভুৱা বিবাহৰ ব্যৱস্থা কৰা তথ্য লাভ কৰা হৈছে ইতিমধ্যে এছ ডি এম বেদ সিং চৌহানে সঠিক তদন্তৰ আশ্বাস প্ৰদান কৰিছে আৰু দোষীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলিও ইতিমধ্যে সকীয়াই দিছে এছ ডি এম বেদ সিং চৌহানে পুনৰ জনাইছোঁ দুহেজাৰ তেইছ চনৰ পোন্ধৰ ডিচেম্বৰত দুশ সোতৰ জোৰা দম্পত্তিৰ মাজত এই সমূহীয়া বিবাহ অনুষ্ঠিত হৈছিল কিন্তু তাৰ মাজতে ভুৱা দৰা কইনা ওলাইছে বহুকেইজোৰাক ভুৱা দৰা কইনা ওলাইছে আৰু সেই ভুৱা দৰা কইনাৰ মাজত আছে ভাতৃভগ্নী ভুৱা দৰা কইনাৰ মাজত ভায়েক ভনীয়েক ওলাইছে যি খবৰে স্বাভাৱিকতে এতিয়া সমগ্ৰ অঞ্চলটোত হাতৰচত তীব্ৰ চাঞ্চল্য আৰু প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে গতিকে ভাবক লোভৰ বাবে মানুহ কিমান তললৈ নামিব পাৰে মুখ্যমন্ত্ৰীৰ সমূহীয়া বিবাহ আঁচনিত ধন কইনাৰ একাউণ্টত পোনপটীয়াকৈ পঁয়ত্ৰিছ হাজাৰ টকা সোমায় বিয়াৰ লগে লগে দৰা কইনাই লাভ কৰে দহ হাজাৰ টকা বিয়াৰ খৰচৰ বাবদ ছয় হাজাৰ টকা সৰ্বমুঠ একাৱন্ন হাজাৰ টকাৰ লোভত আনকি ভাতৃভগ্নীৰ পবিত্ৰ সম্পৰ্ককো এনেদৰে স্বামীস্ত্ৰীৰ সম্পৰ্কৰ মাজলৈ ঠেলি দিছে চৰকাৰী আঁচনিৰ ধন লাভ কৰাৰ লালহাত এই বিষয়ত আপোনাৰ প্ৰতিক্ৰিয়া জনাওক কমেণ্ট ছেকশ্যনত ধন্যবাদ